আপেখাতির ঘরত পরিয়ালরে মিলি স্বামী নীতিকেশ দাসে হত্যা করেছিল পংখী। এই অভিযোগের নীতিকেশর পরিয়ালক তদন্তত সামুরার দাবি ভুক্তভোগী মাতৃর। হাপেখাতির ঘরত হত্যা করা পংখীর মৃতদেহ নামরূপর কোয়াটারলে অনা গাড়িখন আরক্ষীয়ে জব্দ নকরার অভিযোগ ভুক্তভোগী পরিয়ালর। পত্নীক হত্যা করার অভিযোগত জেললৈ যাওয়া নীতিকেশর মোবাইল উদ্ধার নোহাত রহস্যর গন্ধ পাইছে ভুক্তভোগী পরিয়ালে। বান্ধবীকৰ মুখে মই গম পালোঁ মোৰ ছোৱালীজনীয়ে তাইলৈ 10:56 ফোন কৰিছে, প্ৰায় 11:30 ওচৰাচৰি। তাই তেতিয়া কৈছে যে ই মোক বহুত মাৰিলে, এনেকৈ তাৰ সেই যিজনী ছোৱালীলৈ সি মেছেজ দি থাকে, সেই মেছেজখিনি মই মানে ছোৱালীজনীলৈ পঠাই দিছিলোঁ, সেইকাৰণে কেলৈ পঠিয়াবি এনেকৈ বুলি সি মোক বহুত মাৰ ধৰ কৰিলে, মানে মই সহ্য কৰিব নোৱাৰিছোঁ, মই আৰু ইয়াৰ লগত নাথাকোঁ, ডিভোৰ্চ দিব মই ইয়াক, আৰু ডিভোৰ্চ দিবৰ কাৰণে মই গাঁৱৰ মাক দেউতাকক কওঁগৈ। তিনি মেৰ নিশা কন্যাৰ ওপৰত হোৱা নিৰ্যাতনৰ বৰ্ণনা দিলে ভুক্তভোগী মাতৃয়ে। 10:56 বান্ধৱীলৈ ফোন কৰিছিল পংখীয়ে। বান্ধৱীলৈ ফোন কৰাৰ পাছত পংখীক লৈ নামৰূপ থাৰ্মেলৰ কোৱাটাৰৰ পৰা ওলাই গৈছিল নীতিকেশ দাস। তাৰ কেইঘণ্টামানৰ পাছত নামৰূপৰ কোৱাটাৰত ৰহস্যজনক পৰিস্থিতিত উদ্ধাৰ হৈছিল পংখীৰ মৃতদেহ। কিন্তু 17 দিন উকলি যোৱাৰ পাছতো নীতিকেশৰ মোবাইলৰ দৰে পংখীৰ ডায়েৰীখন উদ্ধাৰ নোহোৱাত আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে ভুক্তভোগী পিতৃয়ে। সি মানে সেইদিনা আৰক্ষীৰ আগত কৈছে যে বৰহাটৰ পৰা ঘূৰি আহিলোঁ, হাপেখাতিলৈ গৈছিলোঁ। তেতিয়াহ'লে সি গাড়ীখনত সিহঁত দুটা ওলাই গৈছিলে, এই গাড়ীখন আজিলৈকে কিয় আৰক্ষীয়ে জব্দ কৰা নাই? তাই ডায়েৰী লিখিছিলে, তাই কলেজত পঢ়ি থাকোঁতে আগৰ পৰাই ডায়েৰী লিখে। আৰু দ্বিতীয় কথা হ'ল কি, তদন্ত আওতালৈ তেওঁলোকৰ ঘৰখন এইকাৰণে আনিব লাগিব, তাই যেতিয়া হাপেখাতিলৈ যাওঁ বুলি বন্ধুবীজনীক ক'লে, তেওঁলোকৰ ঘৰত যিজন কাম কৰা বন কৰা ল'ৰাজন আছে, তেওঁ আৰু তেওঁলোকৰ মাক দেউতাক লগ লাগিয়ে তাইক হত্যা কৰিছে। ভুক্তভোগী পৰিয়ালৰ ধাৰাবাহিক অভিযোগৰ পাছত অৱশেষত সংবাদ মেলত সঠিক দিশত তদন্ত আগবঢ়াৰ দাবী ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষকৰ। আমাৰ ইনভেষ্টিগেশ্যনত ইনকুৱেষ্টৰ ৰিপৰ্ট আমি পাইছোঁ, প্ৰিলিমিনাৰী পি এম এক্সামিনেশ্যন কৰা হৈছে, তাৰপিছত ভিছেৰা এইটো আমি কালেক্ট কৰা হৈছে, ভিছেৰা ৰিপৰ্ট আমি এফ এছ এলক পঠোৱা হৈছে, এফ এছ এলৰ পৰা ভিছেৰা অহাৰ পিছত ফাইনেল পষ্টমৰ্টেম ৰিপৰ্ট আমি পাম। যেতিয়া ফাইনেল পষ্টমৰ্টেম ৰিপৰ্ট পাম আমাৰ ক্লাৰিটি ক্লিয়াৰ হৈ যাব। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।